কি বঢ়িয়া ডিজাইন মিষ্টাৰ আৰ্কিটেক্ট। কিন্তু কেইবছৰমানৰ ভিতৰতে প্লাম্বিং আৰু ড্ৰেইনেজৰ পৰা লিকেজ, খৰচী ভিতৰভাগৰ কাম নষ্ট কৰি পেলায়। সমস্যা হৈছে দুৰ্বল পাইপ ফিটিং আৰু পানীৰ টেংকীৰ ফলত পানী লিক হোৱা, পাইপ ভঙা, পানীৰ গতিত বাধা আৰু দূষিত পানী। সুপ্ৰিমৰ 9000তকৈ অধিক প্লাম্বিং আৰু ড্ৰেইনেজৰ সামগ্ৰী আৰু পানীৰ টেংকী, যি উন্নতমানৰ কেঁচা সামগ্ৰী আৰু নতুন ধৰণেৰে নিৰ্মিত, সেয়া শক্তিশালী, দীৰ্ঘস্থায়ী আৰু স্বাস্থ্যসন্মত। অৰ্থাৎ নাভাঙেও, বাধাৰ সৃষ্টি নহয়, পানীও লিক নহয়। সুপ্ৰিম টোটেল পাইপিং সলিউশ্যন, জীৱনজোৰা সম্পৰ্ক।